हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालुक ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে কেঁচা আমৰ মিঠা চাটনি আৰু এই কেঁচা আমৰ মই মিঠা চাটনি কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই কেঁচা আম লৈছো। আজি মই কেঁচা আমৰ আপোনালোকৰ মিঠা চাটনি বনাই দেখুৱাম আৰু মই আম প্ৰায় 5টাৰ পৰা 6টা লৈছো আৰু এই আমৰ বাকলিখিনি প্ৰথমতে মই গুচাই লম। মই দেখুৱাইছো আমৰ বাকলিখিনি কেনেকৈ গুচাই লম। বৰ বেছি ডাঠকে গুচাব নালাগে, অকমান পাতলকে গুচালেও হ'ল। এয়া এইটো হিচাপত এনেকৈ আপোনালোকে আমৰ বাকলিখিনি গুচাই ল'ব আৰু আমৰ বাকলিখিনি গুচোৱাৰ পিছত আৰু এবাৰ ধুই ল'ব, কাৰণ আমৰ যিটো এই ইয়াত যে ঠাৰিডাল থাকে ন, এই ঠাৰিডালৰ এইখিনিত আঠা অকমান ওলায়। গতিকে এই আঠাখিনি যদি সৈতে আপোনালোকে বনাই দিয়ে খাবলৈ অকমান বেয়া হ'ব। গতিকে আমৰ বাকলিখিনি গুচাই আকৌ এবাৰ ধুই ল'ব। দেখিছে নহয়, মই আমৰ বাকলিখিনি গুচাই ল'লোঁ। গুচাই লোৱাৰ পিছত মই আকৌ এবাৰ ৱাছ কৰি আনিলোঁ আৰু এতিয়া মই এই আমখিনি একদম পাতল পাতলকৈ কাটি ল'ম এইটো হিচাপত। আৰু ভিতৰত থকা যিটো গুটি আছে মই গুটিটো পেলাই দিম। গতিকে আপোনালোকেও এনেকৈ পাতল পাতলকৈ আমখিনি কাটি লওক। এয়া মই আমখিনি পাতল পাতলকৈ এনেকৈ কাটি ল'লোঁ আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীত মই এতিয়া তেল দি ল'ম আৰু কেৰাহীখনো গৰম কৰি ল'ম। মই গেছত কেৰাহী বহাই দিছোঁ আৰু অকণমান মই কেৰাহীখন গৰম হ'বলৈ দিছোঁ। কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত প্ৰায় মই 2 চামুচমান মিঠাতেল দি ল'ম। এতিয়া মোৰ তেল গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া দিম সৰিয়হ। মই বগা সৰিয়হ দিছোঁ আৰু যদি আপোনালোকৰ বগা সৰিয়হ নাথাকে তেনেহ'লে ক'লা সৰিয়হ দিলেও হ'ব। আৰু এতিয়া মই সৰিয়হখিনি অকণমান ফুটিবলৈ দিম। তেলো গৰম হৈ গ'ল আৰু সৰিয়হখিনিও মই ফুটাই ল'লোঁ আৰু এতিয়া মই এই তেলখিনিত এই কাটি থোৱা আমখিনি দি দিম আৰু এইখিনি অকণমান সময় মই তেলৰ লগত মিক্স কৰি দিম। আমখিনি মই তেলৰ লগত মিক্স কৰি দিলোঁ আৰু ইয়াত দিম এতিয়া মই ৰেড চিলি পাউডাৰ, লগতে কাশ্মীৰী ৰেড চিলি পাউডাৰো দিছোঁ। মই বেছি নাই দিয়া, অলপ দিছোঁ কালাৰৰ কাৰণে ৰেড চিলি পাউডাৰ দি দিছোঁ কাশ্মীৰী। অনুসৰি নিমখ দিছোঁ, মই আধা চামুচতকৈ কম দিছোঁ। আপোনালোকে যিমান আম ল'ব সেই অনুপাতে নিমখ দিব। আৰু মই দিছোঁ আধা চামুচতকৈও কম হালধি পাউডাৰ। আৰু এইখিনি মই এতিয়া এবাৰ মিক্স কৰি ল'ম। এতিয়া মই আৰু অকণমান খাবলৈ ভাল লগাকৈ মানে চেণ্টৰ কাৰণে অকণমান মই গৰম মছলা দি দিছোঁ। আকৌ এইখিনি এতিয়া অকণমান মই মিক্স কৰি দিম আৰু এতিয়া ইয়াত মই পানী ঢালি দিম। পানীও প্ৰায় মই আধা কাপমানহে দিছোঁ। আমখিনি সিজিবৰ কাৰণে যিমানখিনি প্ৰয়োজন হয় আপোনালোকে তেনেকৈ দিব। মোৰ এইখিনি আম সিজিবৰ কাৰণে প্ৰায় মোৰ আধা কাপমান পানীৰ প্ৰয়োজন হ'ব, গতিকে মই সেই আধা কাপহে দিছোঁ। এতিয়া মই এই আমৰ চাটনিখিনিৰ লগত গুড় এড কৰিম। গুড় মই এয়া লৈছোঁ এনেকৈ আৰু এইখিনি মই পাতল পাতলকৈ কাটি দিওঁ যাতে সোনকালে গলি যাওক। ঠিক তেনেকৈ আপোনালোকেও দিব আৰু মিঠাটো আপোনালোকৰ সোৱাদ অনুসৰি যাব। মই মিঠাটো মোৰ নিজৰ সোৱাদ অনুসৰি দিছোঁ। গতিকে যদি আপোনালোকে মিঠা বেছি খায় তেনেহ'লে মিঠা অকণমান সৰহকৈ দিব আৰু যদি মিঠা কম খায় তেনেহ'লে অকণমান মিঠা কমকৈ দিব। খিনি কাটি দি হৈ গ'ল আৰু অকণমান মই লৰাই দিছোঁ যাতে গুড়খিনি ধুনীয়াকৈ গলি যায়। আৰু মই গেছৰ যিটো ফ্লেম আছে মই ফ্লেমটো ল' কৰি দিছোঁ। মোৰ মিঠা চাটনি ৰেডি হৈ গ'ল আৰু এতিয়া মই বাতি এটাত ছাৰ্ভ কৰি আপোনালোকক দেখুৱাম। প্ৰথমতে উলিয়াই লৈছোঁ। এয়া আপোনালোকে যিমানটো ডাঠ কৰি ৰাখিব বিচাৰে সিমানটো ডাঠেই ৰাখিব। মই বাছ এইমানটো ডাঠেই ভাল পাওঁ, গতিকে মই ইমানটো ৰাখিছোঁ। যদি আপোনালোকে ইয়াতকৈ ডাঠ কৰিব বিচাৰে তেনেহ'লে ইয়াতকৈ ডাঠ কৰি ৰাখিব পাৰে। মোৰ চাটনি ৰেডি হৈ গ'ল আৰু এয়া আমৰ মিঠা চাটনি আপোনালোকে ভাতৰ লগত নাইবা ৰুটিৰ লগতো